নাম্বাৰটো হৈছে 9615474715 47 এইটো নাম্বাৰ। এইটো নাম্বাৰত আপোনাৰ মোবাইলৰ পৰা এটা মিছ কল মাৰিব লাগিব, ঠিক আছে? এই নাম্বাৰটোৰ পৰা মিছ কল মৰাৰ পিছত, মিছ কলটো দিয়াৰ পিছত আপোনালৈ যিটো প্ৰথমে মেছেজ আহিছিলে, মেছেজটো অহাৰ এঘণ্টা দুঘণ্টা পিছত, নহ'লে হয়তো এদিনৰ পিছত আহিবও পাৰে, এইটো 13 এপ্ৰিলত আহিছিলে, তাৰপিছত এইটো 14 এপ্ৰিলৰ দিনাখন আহিছে। তাত তলত যিটো মেছেজ আহিছে, সেই মেছেজটোৰ তলত দিয়া যিটো লিংকটো, লিংকটোলৈ যাব, লিংকটোত ক্লিক কৰিব। লিংকটোত ক্লিক কৰাৰ পিছত আপোনাৰ এইদৰে এটা পেজ খোল খাব, এখন ফৰ্ম হয়, এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব। মই অসমৰ স্থায়ী বাসিন্দা হয়, বৰ্তমান মই অসমৰ বাহিৰত আছোঁ, মোৰ পাৰিবাৰিক আয় প্ৰতিবৰ্ষে 5 লাখ টকাতকৈ কম হয়। এইখিনিত গৈ পিনি আপুনি ইয়াত প্ৰথমটোত ক্লিক কৰিব, আপুনি স্থায়ী বাসিন্দা হয়, বৰ্তমান মই অসমৰ বাহিৰত আছোঁ সেইটোও হয়, তাৰপৰা মোৰ পাৰিবাৰিক প্ৰায় প্ৰতিবৰ্ষে 5 লাখ টকাতকৈ কম, আপোনাৰ যদি বছৰেকত 5 লাখ টকাতকৈ কম হয় তাত গৈ আপুনি ক্লিক কৰিব। তাৰপিছত ওপৰলৈ যাব, মাই পাৰ্চনেল ডিটেইলছ আহিব, নেম এজ ইন বেংক ৰেকৰ্ডছ, আপোনাৰ বেংকৰ থকা যিটো একাউণ্ট, সেই একাউণ্টত যিমতে নাম আছে সেইমতে ইয়াত নামটো লিখিব। তাৰপিছত জেণ্ডাৰ আহিব, তাত গৈ পিনি আপুনি মেল ফিমেলত যিটো হয় আপুনি ক্লিক কৰিব। তাৰপৰা আপোনাৰ বয়স যিটো ডালিব, অকুপেশ্যন আপুনি কি কৰি আছে সেইটো ডালিব। তাৰপিছত আপোনাৰ, আপুনি এতিয়া প্ৰেজেণ্ট পিনক'ডটো আপোনাৰ য'ত আছে আপুনি সেই থকা জেগাডোখৰ যিটো পিনক'ড, সেই পিনক'ডটো ডালিব। ছিলেক্ট প্ৰেজেণ্ট ষ্টেট, ইয়াত আপুনি ক্লিক কৰিব, কৰাৰ পিছত আপুনি কোনখন ৰাজ্যত আছে, সকলো ৰাজ্যৰ নাম ইয়াত আছে, আপুনি যিখন ৰাজ্যত আছে সেইখনত ক্লিক কৰিব। তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ, আপুনি যিডোখৰ জেগাত আছে সেইডোখৰ এড্ৰেছটো তাত ডালি দিব, স্ক্ৰল কৰি ওপৰলৈ গৈ থাকক। ফেমিলি মেম্বাৰ আপোনাৰ দিবলৈ আহিছে, ইয়াত প্ৰথমে আপোনাৰ দেউতাৰ নাম দিব, বয়স দিব, তাৰপিছত ইয়াত ৰিলেশ্যনশ্বিপ ইয়াত সকলোখিনি দিয়া আছে, হাজবেণ্ড, ৱাইফ, ফাদাৰ, মাদাৰ, ছন, দাদা, ব্ৰাদাৰ, ছিষ্টাৰ, সব সকলো দিয়া আছে। যিটো হয় আপুনি তাত ক্লিক কৰিব, প্ৰথমে দেউতাৰ নামতে ক্লিক কৰিব, সেয়া আছে ফাদাৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ আহিব, ইয়াত তলত তললৈ যাব, তাৰপৰা আপোনাৰ মা ভাগৰ নাম লিখি পিনি মা তাত ক্লিক কৰিব। তাৰপিছত আকৌ ৰিলেশ্যনশ্বিপ, আপুনি যদি বিবাহিত হয় ইয়ালৈ যাব, বিবাহিত হৈ গৈ পিনি আপোনাৰ ৱাইফত ক্লিক কৰিব। তাৰপৰা আৰু এটা অপশ্যন আছে, তাতো আপুনি যাব, আপোনাৰ যদি ল'ৰা ছোৱালী আছে তাত যি আছে তাতো ক্লিক কৰিব, ওপৰলৈ স্ক্ৰল কৰি যাওক। আপোনাৰ যদি ভাই আছে, ভাই ককাই আছে, আপোনাৰ দাদা অপশ্যনো আছে, তাতো ক্লিক কৰক। গোটেইখিনি কৰি পিনি আপুনি ওপৰলৈ স্ক্ৰল কৰি গৈ থাকক। তাৰপিছত আপোনাৰ এইখিনি কৰাৰ পিছত আপোনাৰ এন ইমিডিয়েট ফেমিলি মেম্বাৰ কাৰেণ্টলি ষ্টেইং ইন আসাম, এইটো যিটো ওলাব, এন ইমিডিয়েট ফেমিলি সকলোখিনি ভৰোৱাৰ পিছত আপুনি ওপৰলৈ স্ক্ৰল কৰি গৈ পিনি এই পেজটো পাবগৈ, এন ইমিডিয়েট ফেমিলি মেম্বাৰ কাৰেণ্টলি ষ্টেইং ইন আসাম ফৰ ভেৰিফিকেশ্যন পাবগৈ, ঠিক আছে? ভেৰিফিকেশ্যনৰ কাৰণে আপোনাক ফেমিলি মেম্বাৰ এজনৰ যিকোনো নাম দিব লাগিব, দেউতা নাম হওক, আপোনাৰ মা নাম হওক, ভাইটি নাম হওক, আপোনাৰ পত্নী নাম হওক, আপোনাৰ ঘৰৰ এজন সদস্য ইয়াত নাম দিব, ইয়াত নেম দিব, তাৰপৰা জেণ্ডাৰটো দিব, মেল নে ফিমেল আপুনি এইটো ফিল আপ কৰিব, তেওঁ বয়সটো দিব, তেওঁ মোবাইল নাম্বাৰটো দিব, ৰিলেশ্যনশ্বিপটো দিব, আপোনাৰ কি হয়, হাজবেণ্ড, ৱাইফ, ফাদাৰ, মাদাৰ, ছন, দাদা, ব্ৰাদাৰ, ছিষ্টাৰ কি হয় সেইটো দিব। দিয়াৰ পিছত আপোনাৰ এড্ৰেছটো ডালিব, তাৰপিছত আপোনাৰ ছিলেক্ট ডিষ্ট্ৰিক্ট ইয়াত আহি যাব, গোটেইখিনি ডিষ্ট্ৰিক্টটো ডালিব, তাৰপৰা পিনক'ডটো দিব, পুলিচ ষ্টেচন দিব, গ্ৰাম পঞ্চায়ত দিব,
আপোনাৰ ব্লক কিট দিব, দিয়াৰ পিছত ওপৰলৈ স্ক্ৰল কৰি পিনি বেংক একাউণ্ট ডিটেইলছ পাব। তাত আপোনাৰ যিটো পাছবুকত যিটো IFC ক'ড আছে, সেয়ে বেংকৰ যিটো IFC ক'ড আপুনি ইয়াত দিব, তাৰপৰা একাউণ্ট নাম্বাৰটো দিব, তাৰপৰা কনফাৰ্ম কৰিবৰ কাৰণে সেই পুনৰবাৰ একেটা একাউণ্ট নাম্বাৰ ইয়াত দিব। দিয়াৰ পিছত আপুনি ওপৰলৈ স্ক্ৰল কৰি গৈ লাষ্টত গোটেই কথাখিনি সম্পূৰ্ণ ফৰ্মখন ফিল আপ হোৱাৰ পিছত গোটেই এই তথ্যখিনি ইয়াত আহিব। মই স্বীকাৰ কৰিছোঁ যে ওপৰত উল্লেখিত তথ্যসমূহ সত্য আৰু এই তথ্যসমূহ কোনো ধৰণৰ ভুলভাৱে উপস্থাপন কৰা নাই, শুদ্ধ। তাত ক্লিক কৰিব, তাৰপৰা লাষ্টতো মই জ্ঞাত যে ভুলকৈ তথ্য উপস্থাপন কৰাটো অপৰাধ আৰু যদি ভুলকৈ কোনো ধৰণৰ তথ্য উপস্থাপন কৰিছোঁ তেন্তে মই ইয়াৰ বাবে মই তথা মোৰ পৰিয়ালবৰ্গ অসম চৰকাৰৰ দ্বাৰা প্ৰদান কৰা লাভালাভৰ পৰা বঞ্চিত হ'বলৈ প্ৰস্তুত হওঁ। আপুনি যিখিনি ফিল আপ কৰিব সেইখিনি শুদ্ধভাৱে ফিল আপ কৰিব, নহ'লে আপুনি ইয়াৰ পৰা বঞ্চিত হ'ব লাগিব। সেইবাবে যিখিনি আপুনি ফৰ্মখনত যিখিনি ফিল আপ কৰিব সেইখিনি শুদ্ধকৈ কৰিব, ঠিক আছে। ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপুনি এই লাষ্টত দেখিছেনে ছাবমিট ৰিকুৱেষ্ট, এই ছাবমিট ৰিকুৱেষ্টত আপুনি ক্লিক কৰি দিব, ঠিক আছে। বেংকৰ ডিটেইলছ দিয়াৰ পিছত আপোনাৰ লাষ্টত এইখিনি দেখা পাব, মই স্বীকাৰ কৰিছোঁ যে ওপৰত উল্লেখিত তথ্যসমূহ সত্য আৰু এই তথ্যসমূহ কোনো ধৰণৰ ভুলভাৱে উপস্থাপন কৰা নাই। আপুনি ওপৰত ইয়াত ক্লিক কৰিব আৰু এটা তলত আছে মই জ্ঞাত যে ভুলকৈ তথ্য উপস্থাপন কৰাটো অপৰাধ আৰু যদি ভুলকৈ কোনো ধৰণৰ তথ্য উপস্থাপন কৰিছোঁ তেন্তে ইয়াৰ বাবে মই তথা মোৰ পৰিয়ালবৰ্গ অসম চৰকাৰৰ দ্বাৰা প্ৰদান কৰা লাভালাভৰ পৰা বঞ্চিত হ'বলৈ প্ৰস্তুত। আপুনি গোটেইখিনি শুদ্ধকৈ ডালিলে, ডলাৰ পিছত আপুনি কথাখিনি গোটেইখিনি জনাৰ পিছত আপুনি ফৰ্মখন ফিল আপ কৰিছে, কৰি পিনি কি কৰিব, আপুনি ইয়াত যাব, ইয়াত ক্লিক কৰিব, কাৰণ শুদ্ধকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব লাগিব, নহ'লে আপুনি ইয়াৰ পৰা এই যিটো চৰকাৰে আপোনাৰ সাহাৰ্য দিছে ইয়াৰ পৰা আপুনি বঞ্চিত হ'ব, ঠিক আছে। তাৰপৰা লাষ্টত গৈ পিনি এইটো ছাবমিট ৰিকুৱেষ্ট আছে, ইয়াত আপুনি চুই দিব, দেখিলে এইটো ৰাইট আহি গ'ল। চব ছাবমিট ৰিকুৱেষ্ট দিয়াৰ পিছত যেতিয়া আপোনাৰ এইটো ৰাইট আহিব, ৰাইট অহা মানে আপুনি বুজিব যে আপোনাৰ অলৰেডি আপুনি যিখন ফৰ্ম ছাবমিট কৰিলে সেইখন আপুনি ছাকচেছফুল হৈছে মানে, ঠিক আছে। যেতিয়া আপোনাৰ এইটো ৰাইট আহিব আপোনাৰ ফৰ্ম ফিল আপ কৰা হৈ গৈছে।